অসম কেশৰী অম্বিকাগিৰি ৰায়চৌধুৰীদেৱৰ কবিতা মই বিপ্লৱী মই তাণ্ডৱী। মই কাল বিজয়ী বিপ্লৱী মই কাল বিনাশী তাণ্ডৱী। আজি বিপ্লৱ তুলুকত মই তাণ্ডৱ তুলুকত। সৃষ্টিৰ স্নায়ু ধুনাধুন কৰি উতলি উঠিছে বিপ্লৱ, মোৰ উতলি উঠিছে বিপ্লৱ। ব্ৰহ্মাণ্ডৰ মেৰু প্ৰকম্পি দাপিছে দাৰুণ তাণ্ডৱ, মোৰ দাপিছে দাৰুণ তাণ্ডৱ। নভমহানিল চিৰাচিৰ কৰি প্ৰলয় ভংগি উঠে তাৰ চৰি। স্বৰ্গ মৰ্ত ৰসাতল ৰেখা মোহাৰি মুচৰি কৰি দিলে একাকাৰ। ক্ষিপ্তপতেজ মৰুদ্ৰুমৰ নোহোৱা কৰিলে চিনচাপ পাৰাপাৰ। কি পৰিণামেৰে ক্লান্তিত পৰিকল্পা হয় বিক্ষান্ত, নাপাওঁ বিচাৰি পাত্ৰ আধাৰ য'ত কৰোঁ তাক ক্ষান্ত। হোৱা বিলাসালসৰ ক্লেদি পৰশত জীৱন দীপ্ত কৰ মূল লাখি পুলকোচ্চৰ ছন্দ পৰিছে ভাগি। আত্মানন্দী সেৱা হৰসত গ্লানিৰ জটিল বেদনা জমিছে মত্ত শকৰ বজ্ৰ আছিল লাগি। তাতে তুলো নেকি তাণ্ডৱ মোৰ, তাতে তুলো নেকি বিপ্লৱ। আৰু শুনি খোৱা কুহকী ৰূপৰ পুতনা ধৰিয়ে পবিত্ৰতাৰ আজৰি শিশুক উজতি খুৱাই কৰে কেনে লতি ঘটি। প্ৰবঞ্চনাৰ ধূৰ্ত ফাঁকিয়ে ঊৰ্ধ্বগামিনী প্ৰগতিৰ গতিক মাৰ ঘাট মাৰি কৰি দিয়ে অধুগতি। তাতে তুলো নেকি বিপ্লৱ মোৰ, তাতে তুলো নেকি তাণ্ডৱ। আৰু সেইফালে কয় লিখে এক কৰে ধৰে আন, লুটি পুতি গায় শান্তিৰ গান। দুৰ্মদ যত অনীতিৰ আচৰি তুলিকা ভুলাই দেখুৱাই মহাকবি। ভিতৰত পুহি দুষ্ট পিশাচ, বাহিৰত আকে মোহিনী কলাৰ ছবি। তাতে তুলো নেকি তাণ্ডৱ মোৰ, তাতে তুলো নেকি বিপ্লৱ। হোৱাচোন আৰু পদমৰ্যাদা ক্ষমতাৰ হকে মানৱীয়তাকে দিলে দিলে। আত্মাৰ ক্ষুধা ভৰিৰে মোহাৰি যৌন ক্ষুধাৰ পিশাচিৰা পথমত্ত। কৰ্তব্যৰ তল কৰি বলিয়া চিঞৰি কেৱল দাবীৰ সত্য। তাতে নেকি মোৰ তুলো তাণ্ডৱ বিপ্লৱ তুলো মোৰ। কোনফালে চাই কোনফালে দৌৰো, কোনটিকে এৰি কোনটিকে ধৰো। এটাক ধৰিলে আনফালে কোনো ক্ষিপ্ত দাপৰে উদ্ভেদ উঠি আহে। মোৰ লৰা ঢপৰাৰ দুৰ্গতি চাই বিদ্ৰোহ বানহানি সকলোৱে হাঁহে। আৰু দেখোচোন প্ৰগতি শিল্প কলাৰ আঁৰত লুকাই লালসা ভৰা সাগৰত। কামনা দানৱে ধুমুহা তুলিছে উগাৰি তীব্ৰ তেজাল ক্লেদৰ ঢৌ। হাঁহিছে বিকট কলমক খানি কৰি বিষাক্ত জীৱন মাধুৰী মোৰ। তাতে তুলো নেকি তাণ্ডৱ মোৰ, তাতে তুলো নেকি বিপ্লৱ। মোতেচোন দেখো সকলোবিলাকে উঠিছে পৰিছে খেলি জাকে জাকে। বাহিৰত কিয় পৰিছে দৃষ্টি, ভিতৰত দেখো স্বৰ্গ নৰক। সৃষ্টি স্থিতি প্ৰলয় বিনাশ নিজতে দেখো ঘটিছে সকলো। নিজক এৰি দি কিয় তেনেহলে আনলৈ চাই অভিযোগ জনে জনে হলে ক্লেদা পৰখন গোটেই জগত হব সুবিমল শুদ্ধ। উতৰা ৰুখেৰে আনলৈকে চাই নৰক কাৰণ মৰিবলৈ হয় শুদ্ধ। তুল তেনেহলে তুল তাণ্ডৱ বিৰাট বিপুল মহাবিদ্য।